আপোনাৰ লৰাটো বা ছোৱালীজনী ইয়াৰ দৰে ক্ষীণ নেকি বহুত ভাল ভাল বস্তু খাইও কিন্তু শকত হব পৰা নাই এই লৰাজনে তোমাৰ তিনি মাহৰ আগত ওৱেট কিমান আছিলে আৰু তিনি মাহৰ পাছত এতিয়া জুখিলা আজি ওৱেট কিমান তোমাৰ ফৰ্টি ফাইভ মান আছিল ত দেখিলে এই লৰাটো তিনি মাহৰ আগত ইয়াৰ ওজন ত্ৰিশ কেজি আৰু তিনি মাহৰ পাছত আজি জুখিছে ইয়াৰ মানে ওজন প্ৰায় ফৰ্টি ফাইভ কেজি ইয়াৰ ৰহস্য কি জানেনে ডাবুল মাছৰ ব্ৰেণ্ডৰ ডাবুল চব ইয়াতে লিখা আছে মাক্স এইটো সম্পূৰ্ণ আয়ুৰ্বেদিক হয় আৰু আই এছৰ দ্বাৰা চাৰ্টিফাই হয় ইয়াতে কোনো চাইড এফেক্ট নাই আপোনালোকে গধূলি এটা কেপচুল খাব পাৰে আৰু দিনত এটা খাব পাৰে গাখীৰ লগত খাব পাৰে কুহুমীয়া গম পানীৰ লগত খাব পাৰে দেখিছে আৰু এইটো ক'ত পাব বহুতে সুধিব পাৰে এইটো এমাজন ফ্লিপকাৰ্ট চবতে পাব কমেণ্ট বক্সত এটা লিংক দিছোঁ তাৰ পৰাও আপোনালোকে বাই কৰিব পাৰে নতুবা আপোনালোকে কি কৰিব পাৰিব ডাইৰেক্ট এমাজন ফ্লিপকাৰ্টত এইটো চব নেচাৰচিয়'ৰ নেচা চিয়ৰ এনেকে ডাবুল মাক্স বুলি মাৰি দিলো এইটো ধুনীয়াকে খাব পাৰে আৰু ইমান ভাল খবৰ উদাহৰণস্বৰূপে মই দেখাইছো আৰু এইটো মইও খাই আছো ইয়াৰ আগতো এটা ভিডিঅ' দিছিলো যে মই এইটো কাৰণে বনাই দিছো এইটো এটা আপোনালোকে জানে যে নেচা চিঅৰ এটা ভাল ব্ৰেণ্ড হয় যিহেতু আমি পেট প্ৰমোচন বিলাক কৰোঁ আৰু এই প্ৰমোচনৰ ক্ষেত্ৰত এনেকুৱা ব্ৰেণ্ডৰ লগত আমি বহুত বছৰ ধৰি কাম কৰি আছো এটা এটা ভাল ব্ৰেণ্ড হয় আৰু এই ব্ৰেণ্ডৰ প্ৰডাক্ট বিভিন্ন ধৰণৰ আছে যেনেকে আপোনালোকৰ নেচা চিউৰ কি কয় আপোনালোকৰ বোলে বিষৰ কাৰণেও আছে বিভিন্ন মলম আছে বহুত ভাল মানে ব্ৰেণ্ড হয় আৰু এই ব্ৰেণ্ডৰ মই কৈছোঁৱেই আপোনালোকক ইয়াতে সম্পূৰ্ণ আয়ুৰ্বেদিক প্ৰডাক্ট হয় এইটো ইয়াতে কোনো চাইড এফেক্ট নাই আপোনালোকে গাখীৰৰ লগত হওক বা পানীৰ লগত আপোনালোকে এটা এটা কেপচুল খাবগৈ দিনত এটা খাব ৰাতি এটা খাব ইয়াত ধুনীয়াকৈ দিয়া আছে ইয়াতে ইয়াতে কোনো চাইড এফেক্ট নাই এইটো সম্পূৰ্ণ আয়ুৰ্বেদিক দেখিছে আৰু ইয়ে ফলত কি হৈছে আপোনালোকৰ কি কি হ'ব পাৰে আপোনাৰ ল'ৰাটো বা ছোৱালীজনীৰ হজম শক্তি বঢ়াব ধৰি লওক একদম ধুনীয়াকৈ ষ্ট্ৰং হ'ব নিজৰ শৰীৰটো একদম সুস্থ কৰি থৈ দিব পাৰিব এনেকুৱা নহয় যে আপুনি আপোনাৰ ল'ৰাটো একদম ক্ষীণমিন কিন্তু আপুনি বহুত চিন্তিত হৈ আছে তেতিয়াহ'লে এই প্ৰডাক্টটো আপোনালোকে এপ্লাই কৰিব পাৰে আৰু মই বিগত বহুত বছৰ ধৰি এপ্লাই কৰি আছোঁ ল'ৰাটোক দেখুৱালোঁ যে ল'ৰাটোৱে খাইছে দেখিছে আপোনালোকে কিমান ধুনীয়াকৈ তেওঁ ৱেইট বাঢ়িছে তো আপোনালোকে দেৰি নকৰি আপোনালোকে এমাজন ফ্লিপকাৰ্টৰ সকলোতে এই প্ৰডাক্টটো বাই কৰিব